আজিৰ ভিডিঅ'টোত আমি অনুশীলনী 4.2 কুৱেশ্যন নম্বৰ 2টো আমি কৰিম। ইয়াত আমাৰ কুৱেশ্যন নম্বৰ 2টো দিয়া আছে। উদাহৰণ 1ত দিয়া সমস্যা দুটা সমাধান কৰা। উদাহৰণ 1 আমাৰ ইয়াতে পেজ নম্বৰ 71ত আছে। ইয়াত আমাক দিয়া আছে জন আৰু জয়ন্তী দুয়োৰে 45টা মাৰ্বল আছে। তেওঁলোকৰ প্ৰত্যেকে 5টাকৈ মাৰ্বল হেৰালে আৰু এতিয়া তেওঁলোকৰ হাতত থকা মাৰ্বলৰ সংখ্যাৰ গুণফল 124। আমি উলিয়াব লাগে আৰম্ভণিতে তেওঁলোকৰ কেইটাকৈ মাৰ্বল আছিল। এতিয়া আমি ধৰিব লাগিব জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা xটা লিখি লওঁ আমি। ধৰা হ'ল জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা = xটা আৰু জয়ন্তীৰ হাতত থকা মাৰ্বলৰ সংখ্যা ইয়াতে আমাক কৈছে জন আৰু জয়ন্তী দুয়োৰে হাতত 45টা মাৰ্বল আছে। এতিয়া আমি যদি জনৰ মাৰ্বল আমি যদি xটা ধৰো আৰু জয়ন্তীৰ মাৰ্বল আমি যদি yটা ধৰো তেনেহলে x আৰু y মানে জনৰ হাতৰ মাৰ্বল আৰু জয়ন্তীৰ হাতৰ মাৰ্বল মিলি পেলাই মুঠতে 45টা মাৰ্বল হ'ব। ইয়াৰ পৰা আমি পাই যাম y = 45। এই x টো আমি সোঁহাতে লৈ গলে -x হ'ব। গতিকে ইয়াত y ৰ মান যেহেতু 45 - x, গতিকে আমি জয়ন্তীৰ হাতত থকা মাৰ্বলৰ সংখ্যা ধৰিব লাগিব 45 - x। আমি জয়ন্তীৰ মাৰ্বল যেহেতু ইয়াত y ধৰিছো, y ৰ জেগাত আমি লিখিব লাগিব 45 - x। এতিয়া আমাক কৈছে যে তেওঁলোক প্ৰত্যেকে 5টাকৈ মাৰ্বল হেৰালে আৰু এতিয়া তেওঁলোকৰ হাতত থকা মাৰ্বলৰ সংখ্যাৰ গুণফল 124। প্ৰশ্নমতে এতিয়া জনৰ হাতত মাৰ্বল আছে xটা। এতিয়া জনে যদি মাৰ্বল 5টা হেৰুৱাই পেলাই তেনেহলে জনৰ হাতত মাৰ্বল 5টা কমি যাব। কমি গলে মাৰ্বল থাকিব x - 5টা আৰু জয়ন্তীৰ হাতত মাৰ্বল আছে 45 - xটা। এইটো হ'ল 45 - x। জয়ন্তীয়েও 5টা মাৰ্বল হেৰুৱাই পেলালে, গতিকে এই জয়ন্তীৰ মাৰ্বলৰ পৰাও 5টা মাৰ্বল কমি যাব। তেতিয়া ইহঁতৰ গুণফলটো আমাক কৈছে 124। অৰ্থাৎ জনৰ মাৰ্বল আছিল xটা, জনে 5টা মাৰ্বল হেৰুৱাই দিলে, গতিকে x - 5 হ'ব। জয়ন্তীৰ হাতত মাৰ্বল আছিলে 45 - xটা, তাইও 5টা মাৰ্বল হেৰুৱাই দিলে, গতিকে ইয়াৰ পৰাও 5টা মাইনাছ হ'ব। দুয়োজনে 5টা মাইনাছ হোৱাৰ পাছত এই মাৰ্বলৰ সংখ্যাটো যদি পূৰণ কৰো, পূৰণ কৰিলে 124 হ'ব। ইয়াক আমি লিখিব লাগিব ইমপ্লাইজ x - 5। ইয়াতে আমাৰ 45ৰ পৰা যদি 5 বিয়োগ কৰি দিওঁ তেনেহলে থাকিব 40 আৰু ইয়াতে -x টো আছে হলে 124। এতিয়া আমি x এৰে ইহঁত দুইটাকে পূৰণ কৰিম। x এৰে যদি 40ক পূৰণ কৰো 40x হ'ব। আকৌ x এৰে যদি -x ক পূৰণ কৰো তেনেহলে -x² হ'ব। এতিয়া -5 এৰে ইহঁত দুইটাকে পূৰণ কৰিম। -5ৰ লগত যদি 40 পূৰণ কৰো তেনেহলে -200 হ'ব। আকৌ -5 আৰু -x পূৰণ কৰিলে মাইনাছে প্লাছ হ'ব আৰু 5ৰ লগত x পূৰণ কৰিলে 5x। 124 টো আমি বাওঁহাতে লৈ আহো, মাইনাছ হৈ যাব। এতিয়া এফালে 0 থাকিব। ইমপ্লাইজ এতিয়া আমি ইহঁতক দ্বিঘাত সমীকৰণৰ আৰ্হিত সজাই লিখিম। ইয়াত যিহেতু x ৰ মাত্ৰা 2 আছে, আমি ইয়াক প্ৰথমত লিখিব লাগিব x² ৰ আগত মাইনাছ আছে, -x² টো আমি প্ৰথমতে লিখি ললো। এতিয়া ইয়াত আছে +40x আৰু ইয়াত আছে +5x, দুইটা প্লাছ কৰিব লাগিব। প্লাছ কৰিলে 45x। এতিয়া ইয়াত আছে -200 আৰু ইয়াত আছে -124, দুইটাৰ আগত যিহেতু মাইনাছ আছে মাইনাছ চিন বহিব আৰু যোগ কৰি দিম। যোগ কৰিলে 324 হ'ব, = 0 আহিব। যদি প্ৰথমতে x² ৰ আগত মাইনাছ চিন আহে তেনেহলে আমি সবকে মাইনাছেৰে পূৰণ কৰি দিম, তেতিয়া চিনবিলাক চেঞ্জ হৈ যাব। এইটো হৈ যাব x², এইটো হৈ যাব -45x, এইটো হৈ যাব +324 = 0। ইমপ্লাইজ x² লিখি ললো মাইনাছ। এতিয়া আমি 324ক মৌলিক উৎপাদকত ভাঙিব লাগিব। 324 আমি ইয়াতে লিখি ললো। ইয়াক আমি যদি 2ৰে হৰণ কৰো, 2ৰে 32ক 16 বাৰ হৰণ যায় আৰু 4ক 2 বাৰ হৰণ যায়। 2ৰে 16ক 8 বাৰ যায় আৰু 2 এগুণ 2। ইয়াক 3ৰে যায়, 3 দুগুণ 6, উকলিব 2 21 হ'ব। 3 7 গুণ 21, 3 9 গুণ
27 3 3 গুণ 9 আমি ইয়াতে 2 পালো দুটা আমি লিখিব লাগিব ইয়াতে 2 দুটা পালো আৰু 3 4 বাৰ পালো এতিয়া আমি এখিনিৰ পৰা দুটা সংখ্যা বনাব লাগিব ইয়াতে আমাৰ 2 2 গুণ 4 4 3 গুণ 12 12 3 গুণ 36 এখিনি আমাৰ পূৰণ কৰিলে হ'ব 36 আৰু ইয়াতে 3 3 পূৰণ কৰিলে হ'ব 9 আমাৰ 36 পালো আৰু 9 পালো 36 আৰু 9 আমি যোগ কৰিলে 45 হ'ব এই 45 টো আমি পাই যাম আমি এক লিখিব লাগিব 45 ৰ জায়গাত আমি লিখিব লাগিব 36 + 9 36 + 9 এতিয়া x টো লিখিব লাগিব আৰু প্লাস 324 = 0 implies x² minus 36 এৰে যদি x ক পূৰণ কৰো 36x হ'ব এটা মাইনাসে প্লাসে minus 9 এৰে x ক পূৰণ কৰিলে 9x + 324 = 0 implies ইয়াৰ পৰা আমাৰ x কমন যাব x কমন ললে x - 36 ইয়াতে -9 আছে -9 কমন ললে ইয়াত x হ'ব ইয়াত আমাৰ মাইনাস বহিব তেতিয়া মাইনাসে মাইনাসে প্লাস হ'ব ইয়াতো 9 এৰে 324 ক হৰণ কৰিলে 36 বাৰ হ'ব = 0 implies x - 36 x - 9 = 0 এতিয়া ইয়াতে এখিনি শূন্য হ'ব লাগিব নাইবা এখিনি শূন্য হ'ব লাগিব এতেকে আমি লিখিব লাগিব x - 36 = 0 নাইবা x - 9 = 0 implies x = 36 হ'ব ইয়াতে আৰু ইয়াতে x = 9 হ'ব তে আমি ইয়াতে দুটা মূল পালো এটা হৈছে 36 আৰু আনটো হৈছে 9 এতিয়া x মানে হৈছে জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা তে আমি যদি এতিয়া x ৰ মান 36 ধৰো তেনেহলে লিখিব লাগিব এতেকে জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা = 36 টা আৰু জয়ন্তীৰ হাতত থকা মাৰ্বলৰ সংখ্যা = জয়ন্তীৰ হাতত থকা মাৰ্বলৰ সংখ্যা আমি 45 - x ধৰিছিলো তো আমি ইয়াত লিখিব লাগিব 45 - x x মানে আমি ইয়াতে 36 ধৰিছো 36 9 হ'ব 9টা নাইবা ইয়াক আমি আকৌ এনেকে লিখিব লাগিব আমি প্ৰথমতে জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা 36 ধৰিছিলো এবাৰ আমি জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা 9টা ধৰিব লাগিব আমি লিখিব লাগিব নাইবা জনৰ হাতত থকা মাৰ্বলৰ সংখ্যা = 9টা জনৰ হাতত যদি 9টা মাৰ্বল থাকে তেনেহলে জয়ন্তীৰ হাতত থকা মাৰ্বলৰ সংখ্যা আমি 45 - x x মানে ইয়াতে 9 ধৰিছো এবাৰ 45 ৰ পৰা 9 বিয়োগ কৰিম 9 বিয়োগ কৰিলে 36 হ'ব ইয়াতে আমাৰ অংকটো শেষ কোৱেশ্চন নম্বৰ 2 টো দিয়া আছে এটা কুটিৰ শিল্পই এদিনত এটা নিৰ্দিষ্ট সংখ্যক পুতলা তৈয়াৰ কৰে দেখা গ'ল প্ৰতিটো পুতলা উৎপাদনৰ খৰচ 55 বিয়োগ এদিনত উৎপাদিত পুতলাৰ সংখ্যা এটা বিশেষ দিনত সমুদায় উৎপাদনৰ খৰচ আছিল 750 টকা আমি নিৰ্ণয় কৰিব লাগে সেদিনাখন উৎপাদন হোৱা পুতলাৰ সংখ্যা কিমান তে আমি ধৰিব লাগিব যে সেদিনাখন উৎপাদন হোৱা পুতলাৰ সংখ্যা xটা আমি লিখি লম ইয়াতে ধৰা হল সেদিনা উৎপাদন হোৱা পুতলাৰ সংখ্যা = xটা এতিয়া আমাক কৈছে যে প্ৰতিটো পুতলাৰ উৎপাদনৰ খৰচ আমি লিখি লম প্ৰতিটো পুতলাৰ উৎপাদনৰ খৰচ = ইয়াত আমাক কৈ দিছে যে প্ৰতিটো পুতলা উৎপাদনৰ খৰচ কিমান হ'ব গৈছে 55 বিয়োগ আমি ইয়াত লিখিব লাগিব 55 বিয়োগ এদিনত উৎপাদিত পুতলাৰ সংখ্যা তো ইয়াতে আমি এদিনত উৎপাদিত পুতলাৰ সংখ্যা x ধৰিছিলো ইয়াত আমি লিখিব লাগিব x টকা অৰ্থাৎ এদিনত xটা পুতলা বনাই আৰু এটা পুতলা বনাওতে খৰচ হয় ইমান টকা এতেকে এদিনৰ মুঠ খৰচ তেন্তে এদিনৰ মুঠ খৰচ কিমান হ'ব ইয়াতে যদি এটা পুতলাত খৰচ হয় 55 - x টকা তেনেহলে xটা পুতলা বনাওতে খৰচ হ'ব ইহত দুটাৰ পূৰণফল x * 55 - x x * 55 - x টকা এতিয়া আমাক কোৱেশ্চনটো দিয়া আছে যে এটা বিশেষ দিনত মুঠ খৰচ আছিল 750 টকা আমি লিখি লওঁ দিয়া আছে এদিনৰ মুঠ খৰচ = 750 টকা তো ইয়াতে এদিনৰ মুঠ খৰচ হ'ল x * 55 - x টকা এটো এদিনৰ খৰচ আৰু 750 টকাটো হৈছে
এদিনৰ খৰচ অৰ্থাৎ এই দুয়োটাই এদিনৰ খৰচ গতিকে আমি এইটোৱে আৰু এইটোৱে সমান হ'ব এটাকে আমি লিখিব লাগিব x into 55 minus x is equal 750 তো এইটো আমি লিখিব লাগিব x এৰে 55 ক পূৰণ কৰিলে 55x আকৌ x এৰে যদি minus x ক পূৰণ কৰো minus x স্কয়াৰ হ'ব আৰু 750 টো আমি বাও হাতে লৈ আহিলে মাইনাস হৈ যাব is equal to 0 থাকিব ইয়াক আমি খজাই লিখিম প্ৰথমত আমি x স্কয়াৰ লিখিব লাগিব তাৰ আগত মাইনাস চিন আছে minus x স্কয়াৰ এতিয়া আমি 55x লিখিব লাগিব তাৰ আগত প্লাস চিন আছে প্লাস 55x আৰু এতিয়া আমি লিখিব লাগিব minus 750 টো is equal to এতে 0 আছে প্ৰথমত যদি মাইনাস চিন আহে সবকে মাইনাসেৰে পূৰণ কৰি দিম তেতিয়া চিন বিলাক চেঞ্জ হৈ যাব এটো হ'ব প্লাস x স্কয়াৰ এটো হ'ব minus 55x আৰু এটো হ'ব প্লাস 750 is equal to 0 এতিয়া x স্কয়াৰৰ সহগ 1 আছে একেৰে 750 ক পূৰণ কৰিলে 750 এ থাকিব আমি 750 টো মৌলিক উৎপাদকত ভাঙিব লাগিব 750 আমি লিখি ললো ইয়াতে ইয়াক 2 ৰে যায় 2 3 গুণ 6 উকলিব 1 15 হ'ব 2 7 গুণ 14 আকৌ উকলিব 1 10 হ'ব 2 5 গুণ 10 এক পাছেৰে হৰণ যায় পাছেৰে 37 ক 7 বাৰ যায় 5 7 গুণ 35 উকলিব 2 25 হ'ব 5 5 গুণ 25 আকৌ ইয়াতে 5 15 গুণ 75 আকৌ ইয়াতে 5 3 গুণ 15 তো আমি ইয়াতে 2 পালো এটা 3 পালো এটা আৰু 5 পালো আমি তিনিটা 5 5 আৰু 5 এতিয়া আমি এখিনিৰ পৰা 55 বনাব লাগিব তো ইয়াতে আমাৰ যদি এইকেইটা পূৰণ কৰো 2 3 গুণ 6 6 5 গুণ 30 হ'ব আৰু ইয়াতে 5 5 পূৰণ কৰিলে 25 হ'ব 30 আৰু 25 আমি যদি যোগ কৰো তেনেহলে 55 হৈ যাব তে আমি ইয়াতে লিখিব লাগিব ইমপ্লাইজ x স্কয়াৰ minus 55 ৰ জায়গাত আমি লিখিব লাগিব 30 plus 25x plus 750 is equal to 0 implies x square minus 30 रे x পূৰণ কৰিলে 30x এটা মাইনাস এ প্লাস এ মাইনাস হ'ব আকৌ 25 ৰে x পূৰণ কৰিলে 25x plus 750 থাকিব is equal 0 এতিয়া আমি ইয়াৰ পৰা x কমন লম x কমন ললে x minus 30 হ'ব ইয়াতে মাইনাস আছে মাইনাস এটা আমি 25 কমন লব লাগিব 25 কমন ললে ইয়াত থাকিব x ইয়াত যেহেতু প্লাস আছে আমি ইয়াত মাইনাস দিব লাগিব তেতিয়াহে মাইনাসে মাইনাসে প্লাস হ'ব আৰু 25 ৰ লগত আমি যদি 3 পূৰণ কৰো 25 3 গুণ 75 আৰু লগতে এটা শূন্য বহিব 30 হ'ব is equal to 0 যে আমি ইয়াতে x minus 30 কমন লৈ লম তেতিয়া ইয়াত থাকিব x minus 25 is equal to 0 এতিয়া ইহত দুটাৰ ভিতৰত কোনোবা এটা শূন্য হ'ব লাগিব এতেকে x minus 30 is equal 0 হ'ব লাগিব নাইবা x minus 25 0 হ'ব লাগিব x minus 30 যদি 0 হয় এটো x is equal 30 হ'ব আৰু ইয়াতে x is equal 25 হ'ব তে আমি ইয়াতে x ৰ মান দুটা পালো এটা হল 30 এটা হল 25 এতিয়া ইয়াতে আমি x মানে ধৰিছিলো সিদিনাখন উৎপাদন হোৱা পুতলাৰ সংখ্যা তে আমি লিখিব লাগিব সিদিনা উৎপাদন হোৱা পুতলাৰ সংখ্যা x মানে আমি ইয়াতে 30 ধৰিম এতেকে সিদিনা উৎপাদন হোৱা পুতলাৰ সংখ্যা is equal আমি ইয়াতে 30 ধৰিছো 30 টা তে ইয়াতে আমাৰ x ৰ মান দুটা আছে এটা আমি ধৰিছো x ৰ মান 30 এবাৰ আমি ধৰিব লাগিব x ৰ মান 25 আকৌ লিখিব লাগিব নাইবা সিদিনা উৎপাদন হোৱা পুতলাৰ সংখ্যা is equal 25 টা ইয়াতে আমাৰ অংকটো শেষ